প্রভু, চকু মেলি চোৱা, মনোবাঞ্ছা পূর্ণ করা প্রভু। সন্ধিয়া গান এটা গাবাচোন, পরিবেশটো বড় ভাল লাগে। তথাপিও এষাৰ কথা আছে, হস্তিৰো পিছলে পাও সজ্জনৰ বুৰে নাম, তেতিয়াহলেতো আৰু উপায় নাই। এয়া মোৰ পত্নী। নমস্কাৰ। মই আকৌ আপোনাৰ ছোৱালী বুলি ভাবিছিলো। নমস্কাৰ, মই কেওঁ, ওচৰতে থাকো। চাকৰি কৰে, মানুহক সহায় কৰি ভাল পায়। সহায় নহয় আৰু কি কৰোঁ, এনেই। আপোনাক দেখিলে কিন্তু এজনী ছোৱালীৰ মাক বুলি কোনেও নকয় দেই। আপোনাৰ স্বাস্থ্যটো এনেকৈ অটুট ৰাখক, ভগৱানে সহায় কৰক। নকলেও সেয়াই সত্য। চাহ একাপ খাওঁ, আজি প্ৰথম আহিছে। প্ৰথম আহিছে বুলি নহয়, এবাৰ আহি গৈছোঁ। চাহ তাহ নাই খোৱা যেতিয়া প্ৰথম আহিছে বুলি ধৰক, একাপ চাহ খাওঁ দিয়ক। কথা পাতক, মই চাহ একাপ বনাই আনো। কাকুতিয়ে সেইকাৰণে একেবাৰতে ক্ষমা কৰিলে। দেখিছা, গাখীৰতে মোহৰ খুটি, এই সুবিধা ল'বলৈ দিব নোৱাৰি দেই। কি চিন্তা কৰিছ? নাই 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 নাই, মানে কি, মোৰ মূৰটোত বহুত সমস্যা আছে নহয়, সেইবোৰৰে পৰিকল্পনা কৰি আছো। ফোনে ৰিচিভ নকৰা হ'লচোন, অথনি আহিম বুলি ক'লে এতিয়ালৈকে দেখা দেখি নাই। এইডালকনো কোনে পাত্তা দিয়ে? উপায় নাই বাবেহে কিবা এটা হয় যদি হওক বুলিয়ে, মানে ই যদি কামটো কৰিব নোৱাৰোঁ বুলি কয়, বৰ বিপদত পৰিম, বৰ লাজ পাব লাগিব আৰু। আহিলি? আহি পালো। ফোন কৰি আছো, তই ৰিচিভ কৰা নাই। হেই, বেয়া নাপাবি অ, এতিয়া আহি থাকোঁতে পাইছিলোঁ যদিও নধৰিলোঁ। তিনিখনমান চিৰিয়েলৰ কাম, দুখন চিৰিয়েল, তাতে এলবামবোৰতো আছেই, আৰু ভ্ৰমণৰ পৰা যেনে তেনে আহি পাইছোঁহি, আকৌ পাছৰ পাছৰ কাম আহি পৰিলে নহয়। বঢ়িয়া বঢ়িয়া, মই মানে কাৰ কথা কি শুনাম, জুবিনে কৈছে তুমি নাথাকিলে কামেই নকৰোঁ, আৰু এফালে পাপন, পাপনেতো মোক বেয়াই পাইছে। এই নতুন মানুহকোতো চান্স এটা দিব লাগিব নহয়, মই নিদিলে কোনে দিব? মইতো নতুনবিলাকক চান্স দিছোঁ ন। এই মই মানে তোক কলেজত লগ পাওঁতে তই লোকগীতহে গাইছিলি, তাৰপিছত ক'লৈ গুচি গ'লি গমেই নাপাওঁ নহয়। সেইদিনা আমাৰ লগৰ যে সঞ্জীৱ, তাক সুধিলোঁ বোলো এইবিলাক লাইনত কোনোবা জড়িত আছে নেকি, সি ক'লে তয়ে লাগি আছো বোলে, সেইকাৰণে তোকে কণ্টেক্ট কৰিলোঁ। তাকে মানে একেবাৰে এঠা লগা দি লাগি গৈছোঁ। আচ্ছা, হাতত একেবাৰে সময় নাই আৰু একাপ চাহো খোৱা নাই, ব'ল ক'ৰবাত বহি চাহ খাই লওঁ। বুজিছ, চাহ একাপ খাবলৈও হাতত সময় নোহোৱা হৈছে অ, বৰ তিতাকে হালাহি গৈছে। বল বল, পঢ়াও হ'ব, চাহ খোৱাও হ'ব, কথা পতাও হ'ব, বল। এহে, বাইকখন তোৰেই? মোৰে আকৌ, ট্ৰেফিক জাম নহয়, সেইখন নানিলোঁ আৰু। বল বল। ব্ৰহ্মণি আহি আছে। মিষ্টাৰ ব্ৰহ্মই মোক ফোন কৰি কৈছিলে বোলে আমাৰ ব্যৱহাৰৰ কাৰণে ব্ৰহ্মণিৰ বোলে মেণ্টেল ষ্ট্ৰেছ বাঢ়ি গৈছে আৰু নেগলেক্ট কৰিব ভাবিছে। একচুৱেলি সকলো স্বভাৱৰ সকলো বয়সৰ মানুহে, সি মহিলাই হওক পুৰুষেই হওক, সকলোৱে পাত্তা বিচাৰে। কিছুমানে অলপ বেছিকৈ বিচাৰে, মানে গাতে ওলমিব বিচাৰে, উপায় নাই। ভালে আছা না? আছো দে, কোনো মতে। মোৰহে বেয়া, একেবাৰে গাটো বেয়া। কি কথা কয় হে ব্ৰহ্মণি, আপোনাৰ গা বেয়া, আপোনাৰ গা বেয়া? কিনো কৈ থাকা ঐ, দুবাৰ দুবাৰ কৈছোঁগে নহয় মোৰ গাটো বেয়া বুলি, কিমান দিন আৰু জীয়াই থাকিম ঠিক নাই আৰু। আপুনি ধেমালি কিয় কৰিছে? আপোনাৰ গা বেয়া বুলি অন্তত মই বিশ্বাস নকৰোঁ। হেৰি, গা বেয়া মানুহৰ এই চেহেৰা হয়, কিনো এটা কথাকে ৰিপিট কৰি থাকা ঐ, কৈছোঁ নহয় মোৰ ভিতৰত কিবা এটা হৈ আছে, দেখা নাই চেহেৰাটো কেমান বেয়া হৈ গৈছে, মানুহে মোক আইতা বুলি কোৱা হৈছে, আইতা কুলিটো
মরিবারে হয় হয় না নহয় কচুন ক হয় নহয় মানে কি মূর কথা হয়েছে আপনার আইতা বলে কোনে কে আর যে আপনার আইতা বলে কে নয় তার চকুত কেতেরেক পড়ছে এনে হেন ডিপ লিপ গাভরুজনীক কোনোবাই আইতা বলে কয় অরে যে কে তাক বলিয়ার ফাটেক ভরাই দিব লাগে নাই নাই মই বুড়ি হয়ে গেছো মর মস্ত ডাঙার বেমার হয়েছে মই যাং দে ও ব্রহ্মণী আপনার কথা এটা আছে কথাটো মানে কি আর মানে আপনার কথা পাতিলে মূর নিজরে ডেকালোরা ডেকালোরা যে অনুভব হয় আর তা কথা আজি অফিসলে না যাও আমার ঘরতে বহি চা খাই খাই আড্ডা মারি আমার এও ঘর নাই তুই মোর লগত কথা পাতিবি হয় হয় মই আপনার লগত কথা পাতিব বিচাৰিছো বাৰু ঠিক আছে ঘৰলৈ যোৱাটো কেনসেল কোনোবা হোটেললৈ গৈ কেবিন এটা লৈ তাতে আমি দুয়ো নিৰিবিলিভাৱে চাহ চিংৰা জিলাপি খাই কথা পাতো ক আমাৰ দুটাক একেলগে দেখা বুলি যদি কোনোবাই ব্ৰহ্মক কৈ দিয়ে আপোনাৰ ব্ৰহ্ম ঘুটিলো মুটিলো ঘোচা মাৰি মোৰ নাক ভাঙি দিব ঐ কাকুতি তই সঁচাকে কৈছা না মই বুঢ়ী হোৱা নাই অৰে কোনে কৈছে যে কৈছে নহয় তাক এক চৰ মাৰি গাল ফালি দিম কাকুতি তাৰ মানে তই মোক বেয়া দেখা নাই তার মানে মই ধুনিয়াই হয় আছো ন দস্তুর ম দস্তুর ম ও মো দেরিয়ে হল ম আহু দে এ আকো কেতিয়া দেখা হবো ওই কাকুতি তুই মস্ত সিনি আছা ওই র কাকুতি নি আহ র ম লাগাই দিম র ক কাকুতি মোর লগত সিনি খাই আছে বলি তেরি কা নকব না পি তুই মস্ত দুস্ত দে করুরে পড়া ওই জান দে মন তো হে কি বারে ভাল লাগি গেল বাহ হ্যাঁ অকণমান প্ৰশংসাই মানুহৰ কেনেকৈ প্ৰাণ সঞ্চাৰ কৰি দিয়ে উল্টাই মোকেহে চেনি বুলি কৈ থৈ গ'ল এ ভাল হ'লেই হ'ল দে নহয় বুজিছ তাৰমানে মই নিজেই শুনিছোঁ তাই গান গোৱা বিৰাট ধুনীয়া গায় এ তাই কিবা গানৰ বিশাৰদ নেকি সিটো পাছ কৰিছে এ বিশাৰদ চিখাৰদ হ'ব বাৰু তাই ডান্স কৰিব জানে নে নাজানে আৰু এই গান গোৱা ল'ৰা ছোৱালী বহুত আছে কাক কিমান চান্স দিম গানহে গায় মাতৰহে প্ৰয়োজন মাতটো কেনেকুৱা ধুনীয়া বিৰাট মিঠা মানে মই তোক কৈ থাকোঁতে তোৰ বেছি কোৱা নিচিনা লাগিব আজিকালি যিমান কেইগৰাকীয়ে গান গায় তাতকৈ তাই বহুত ধুনীয়া গায় তই যে ইমানকৈ লাগি আছ কিবা পইচা পাতি পাইছ নেকি তে কি কথা কৈছ প্ৰতিভা আছে বিশ্বাস কৰ হ'ব দে পইচা কিমান খৰচ কৰিব পাৰিব আৰু যদি তোৰ কোনোবা ওচৰৰ হয় বা চিনাকি হয় তেনেহ'লে মই মোৰ কমিশ্যনটো বাদ দিম কিন্তু দুই এটাক দিব লাগিব দুই এটাক মানে কিমান পৰিব 20,000 টকা দিব লাগিব এলবাম এটাত গান গোৱাৰ সুবিধা পাব বিশ্বাস কৰ মই এটকাও নলওঁ 20,000 টকা গাঁৱৰ মানুহ ছোৱালীজনীক লৈ কিবা এটা কৰিব পাৰিম বুলিয়েই গুৱাহাটীলৈ আহিছে ইমান টকা দিব পাৰিব জানো মোৰ মনে নধৰে ইমান ধনী মানুহ নহয় গাঁৱৰ ছোৱালী তহঁতৰ ভাড়া ঘৰত আছে নেকি হয় আচ্ছা তই এটা কাম কৰিবি পইচাকেইটা কিবা কৰি ময়ে দিব পাৰোঁ নেকি চাওঁ তই খালি কথাটোত অলপ গুৰুত্ব দে ঠিক আছে মই কাইলৈ তহঁতৰ ঘৰলৈ গৈ আছোঁ আৰু ছোৱালীজনী দেখা শুনাই বৰ ধুনীয়া হ'ব লাগিব মানে প্ৰেজেণ্টেশ্যনৰ কথা আছেতো ঠিক আছে মই এতিয়া আহোঁ বহুত কাম আছে ঠিক আছে আৰু এই বিলটো মই দিম দে দে ঠিক আছে আহিছোঁ বাই তাইৰ কিবা এটা কৰিব পাৰিলে ভাল আছিল এতিয়া পইচাকেইটা দিম বুলি ক'লো হয় কিন্তু দিওঁ ক'ৰ পৰা চাওঁ কি কৰিব পাৰোঁ রাজা তোরা শ্রী গুরু চরণা নমনা করাজা তোরা শ্রী গুরু চরণা নমনা করাজা তোরা শ্রী গুরু চরণা জুই জুই ধাবত শুভফল পাবত জুই জুই ধাবত শুভফল পাবত
এনেকৈ চকুমুদি বহি থাকিব নে কিবা এটা কৰিব? এনেকে বহি থাকিলে ছোৱালীৰ ভৱিষ্যতৰ গঢ় দি নুঠে। এৰা, মই কি কৰিম কোৱা? তোমাৰ উৎপাতত এবিঘা মাটি বন্ধক থৈ মই গুৱাহাটী পালো। সকলো কাম বাদ দি মই ইয়াত বহি আছো, তাৰপিছত আৰু মই কি কৰিব পাৰো? উহ ৰাম, দুই এজন মানুহৰ লগত কথা নাপাতে কিয়? 70,000 টকা খৰচ কৰিব পাৰিলে মাজনীয়ে নিজাববীয়াকে এটা কেছেট উলিয়াব পাৰিলেহেঁতেন। স্বামণিমালা, 70,000 টকা খৰচ কৰিব পৰা সামৰ্থ্য মোৰ আছে নে নাই তুমি ভালকৈ জানা। যিখিনি পইচা লৈ আহিছিলো তাৰ আধাতকৈ বেছি আদায় হ'ল। এতিয়া বাকী থকা পইচাখিনিৰে মই কেনেকে চলিম, কেনেকে খাম, তাকে চিন্তা কৰি আছো। দেউতা, মই এটা কথা ভাবিছো, ইয়াতেই যদি গান শিকোৱা স্কুল এখন খুলি লওঁ, মোৰ গানৰ অভ্যাসো হ'ব আৰু দুই এটা ঘৰৰ খৰচো ওলাব। শুন, তোক মই ইয়াত গানৰ স্কুলৰ মাষ্টৰনী হ'বলৈ লৈ অহা নাই। কথা হ'ল, তই বহু ডাঙৰ গায়িকা হ'ব লাগিব। মা, একেদিনাতে ইমান ডাঙৰ গায়িকা হ'ব নোৱাৰি নহয়, বহুত গান গাব লাগিব, বহুত সময় লাগিব। এইকেইদিনতে এনেকুৱা অৱস্থা, এবছৰ থাকিলেতো খাবলৈ নাপাই মৰিব লাগিব। ব্যায়াম কৰি আছিলো, সৌ মালিকাইদেউক মই ৰিকুৱেষ্ট কৰিছো ধা নবৰাবলৈ। ৱা, তাকে লৈ মালিকাইদেউ মোক মাৰিবলৈ দৌৰি ফুৰি আছে পাই। দৌৰোতে দৌৰোতে মোৰ 1 কেজি ওজন কমি গৈছে। আচ্ছা, সৰু মালিকাইদেউ তোক দৌৰাওঁতে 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 তোৰ ওজন কমি গৈছে, তই চিয়ৰ নে? ৱা, চিয়ৰটো, কাৰণ মই খোৱাটোতো খাই আছো। ভাড়াঘৰ কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিরিক্ত মাখনের ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, বিমল আহে আহে কিশোরর দম, অটল অটো, হকিন্স প্রেসার কুকার, মনোগেটস লিভার ক্যাপসুল এন্ড টনিক, জিপি মশালা, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, মাই এয়ারটেল অ্যাপ, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি। তই এইবোৰ চিন্তা কৰিব নালাগে, বাপেৰে আছে নহয়, অকল জনম দিলেই নহয়, দায়িত্ব পালন কৰিব লাগে। শুন, পইচা যোগাৰ কৰ, দৰকাৰ হ'লে 70,000 খৰচ কৰ। কথাটো তুমি অলপ বুজিবলৈ চেষ্টা কৰা, ইমান বৰ টকা মই ক'ৰ পৰা যোগাৰ কৰিম? মুঠতে মই এইবাৰ খালী হাতেৰে উভতি নাযাওঁ। এই গাঁৱত এনেকৈ গ'লে কেনেকৈ মুখ দেখুৱাম কওকচোন? আপুনি পইচা যোগাৰ কৰক, দরকার হয় গাঁৱৰ মাটিখিনিকে আপুনি বিক্রি করক। এজনীয়ে মাত্র ছোৱালী, তাৰ বাবে যদি নকৰে কাৰ বাবে কৰিব কওকচোন? শুনিলে নহয়, দেউতা, মই এইবোৰ একেবাৰে ভাল নাপাওঁ। তোমাৰ অৱস্থাৰ কথা মই জানো, এই মায়েহে নামানে। তোৰ মাৰা একো বেয়া কথা কোৱা নাই, তই আমাৰ একমাত্ৰ সন্তান, তোৰ কাৰণে আমি সকলো কৰিব পাৰিব লাগিব। এৰা, পাৰিব লাগিব। এওঁ নাথাকিলে ঘৰখন একদম নিৰস হৈ থাকে। অনবৰতে হেৰি হয়নে, হেৰি কি হ'ল, হেৰি হেন হেৰি তেন কৰি গালি পাৰি থাকে। হ'লেও সেই গালিবিলাকৰ মাজত মোৰ প্ৰতি তেওঁ মৰম সোমাই থাকে। এওঁ অহাৰ পিছত ঘৰত যে এখন যুদ্ধ লাগিব, এইটো খাটাং। মোৰ ওপৰত শাসন বাঢ়িব, নজৰ বেছি কৰিব, চিঞৰ বাখৰ হুলস্থুল হাহাকাৰ বেছি হ'ব। অঁ, সিফালে চতিয়ানে যদি এতিয়া মোৰ লগত কথা পতাৰ দৰে এওঁৰ আগত পাতে, তেতিয়াহ'লে হ'লেই আৰু, জিনা হাৰাম হৈ যায়গা। হয়, এয়া বতৰ আগলি বতৰা হে, দেখা যাওক ক'ৰ পানী ক'লৈ যায়, এই মনটো ক'লৈ যায়, মানে এই ঘৰত কিয় নাথাকে? দুই ঠেঙীয়া হ, বেকমা বেকমা। তোক মই বেক মাৰিবলৈ দিছিলো, বেকেৰে মুখ মাৰিবলৈ দিয়া নাছিলো নহয়। এনেকৈ তই পলাইছিলি কিয়? মই সৌ মালিকাইদেউ বুলি ভাবিছিলো,
সরু মালিক কাইদ বুলি ভাবি পলাব লৈছিলি কিয়? তই কি জগর লগালি? ওয়া মই জগর লগোৱা নাই, আমার পুলিশ কাইদহে জগর লগাইছে। গোটেই দোষবোৰ মোৰ ওপৰত জাপি দিছে পাই। দোষবোৰ তোৰ ওপৰত জাপি দিলে? কারোবার দোষ না থাকলে কোনোবাই কারোবার উপর দোষ জাপি দিব পারে নাকি? এতিয়ালে চিনাই নাই। মুগাতনো কি ডাল দোষ আছিল? মই ইয়াতে ব্যায়াম কৰি আছিলো। সৌ মালিক কাইদক মই রিকুয়েস্ট কৈছো ধা নবৰাবলৈ। ওয়া তাকে লৈ মালিক কাইদে মোক মাৰিবলৈ দৌড়ি ফুৰি আছে পাই। দৌড়তে দৌড়তে মোৰ এক কেজি ওজন কমি গৈছে। আচ্ছা, সৰু মালিক কাইদে তোক দৌড়াওঁতে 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 তোৰ ওজন কমি গৈছে? তই চিয়ৰ নে? ওয়া চিয়ৰটো কারণ মই খোৱাটো খাই আছো। তোর খোৱাটো খোৱা বুলি নকয়, পাহাড় খহুৱা বুলি কয়। দেখ ও মালিক কাইদেউ, আপুনি কিবা এটা বিচাৰ কৰি দিয়ক না। এনেকৈ যদি মই দৌৰি ফুৰিব লাগে মই শুকাই কিনাই এইডাল হৈ যাম। আচ্ছা আচ্ছা, তোক যে এই যে সৰু মালিক কাইদেউ দৌৰাই আছে, তই তোৰ ওজন কমি গৈছে, তই তোৰ সৰু মালিকক কিবা ফিজ মানে পইচা পাতি দিছ নাই? ওৱা মই ফিজ কেলাই দিম? কোনোবাই মোক মাৰিবলৈ খেদি ফুৰিলে ফিজ দিব লাগে নি? তাৰমানে কোনোবাই চৰ মাৰিলে ঠেংকু ক'ব লাগিব? বেটা, মোৰ ল'ৰাই ফকটীয়াটোক খিনোৱাৰ ব্যৱস্থা কৰি দিছে আৰু মই কৰি চাই থাকিম। যা এই যদু মহন্ত তাত চাই যা, লাইন লাগি আছে পইচা দি খিনাবলৈ ওজন কমাবলৈ। তোক খেতুতে মন খিনোৱা নাই, ফকটীয়া লাগে, খালি ফকটীয়া লাগে। হ ফকটীয়া নহ'ব, শুন, প্ৰতিটো দৌৰত ১০০ টকা দিব লাগিব, মাষ্ট দিবই লাগিব। বাইদেউ এই শুন নাই, মই লাঠি এডাল লৈ আহোঁ, তই ৰেডি হ, ১০০ টকা মোকেই দিবি। আৰু এটা কথা দেই, আপোনাক চুতিয়ানি নামটো কৈ ভাল নালাগে, আপোনাৰ প্ৰকৃত নামটো কেওঁ? আপুনি আপোনাকতো মই এইমাত্ৰ বাটত পাই আহিছো, আপুনিতো আমাৰ ঘৰলৈ আহিম বুলি কোৱা নাছিল। মই নোকোৱাকে সোমাই আহিলো দেই। অ চুতিয়ানি, ঘৰত আছেনে? অ চুতিয়ানি, অ আপুনি আকৌ আহিলে যে। কেলে বেয়া পাইছে নেকি? তেনেহলে যাওঁগে দিয়ক। নাই নাই নাই, বেয়া পোৱা নাই, তেখেত অকণমান ওলাই গৈছে, মানুহ এজনক লগ কৰিবলৈ গৈছে। বাটতে লগ পাইছিলো, সেইকাৰণে আহিছো। মানে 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 আৰু কি, আপোনাৰ লগতহে কথা। বুজিছে, মই যাৰে তাৰে লগত কথা নাপাতোঁ আৰু সহায় নকৰোঁ। আপোনাৰ লগত মোৰ কিবা এটা মিল হৈ গৈছে। হয় নেকি? পাছে কিয় বা আহিছিলে? অঁ, আহি থাকোঁতে বাটতে ফৰ্ম এখন পালোঁ, অনুষ্ঠান এটাই প্ৰতিযোগিতা পাতিছে, তাত যদি কেনেবাকে প্ৰথম হয় নগদ ৫০,০০০ টকা আৰু টিভি চিনেমাত কিবা সুবিধা দিব। কি সঁচাকৈয়েনে? পাছে শুনিছো এইবোৰ প্ৰতিযোগিতাত বোলে বিচাৰকৰ লগত ভাল চিনাকি থাকিব লাগে। আৰে চুতিয়ানি, মই কি কৰিবলৈ আছো, ঘোঁৰা ঘাঁহ কাটিবলৈ আছো নেকি? আৰু আপোনাকনো এইকণ সহায় কৰি দিব নোৱাৰিমনে? আৰু এটা কথা দেই, আপোনাক চুতিয়ানি নামটো কৈ ভাল নালাগে, আপোনাৰ প্ৰকৃত নামটো কেওঁ? আপুনি আপোনাকতো মই এইমাত্ৰ বাটত পাই আহিছো, আপুনিতো আমাৰ ঘৰলৈ আহিম বুলি কোৱা নাছিল। এই চুতিয়া, মানে ফটকে কথা এটা মনত পৰি গ'ল। এখেতে কিবা ফৰ্ম লৈ আহিছে, কিবা কম্পিটিশ্যন আছে বোলে, প্ৰথম পুৰস্কাৰ ৫০,০০০ টকা আৰু টিভি চিৰিয়েলতো সুবিধা দিব। সেইটোতো ভাল কথা, আমি তেনেকুৱা সুবিধাই চাই আছো। মাজনীক মই ভালকৈ প্ৰেক্টিছ কৰিবলৈ দিম। মাজনী মানে আপোনাৰ ছোৱালীজনী? আপোনাৰ ছোৱালীয়ে অভ্যাস কৰিলে নহ'ব নহয়, এখেতে কৰিব লাগিব। মই কিয় কৰিব লাগে? মইতো গান গাব নাজানো। আৰে চুতিয়ানি, আপুনি গান গাব নালাগে নহয়, চুটি চুটিকে কাপোৰ পিন্ধিব লাগিব, সাজি কাচি ওলাই আহিব লাগিব আৰু বেকা বেকিকে খোজ কাঢ়িব লাগিব। এই কিহৰ কথা কৈছে? চাওঁ চাওঁ এই ফৰ্মখন চাওঁ। এইখন মিছেছ মছলা প্ৰতিযোগিতা, এখেতে পাৰিব, বিয়া হোৱা মানুহৰ বাবেহে। চাওক কাউণ্ট, আমি ছোৱালীজনীক এটা সুস্থ প্ৰক্ৰিয়াৰে কিবা যদি তেনেকুৱা সুবিধা কৰি দিব পাৰোঁ সেইবুলি গুৱাহাটীলৈ আহিছোঁ। এনেকুৱা ধৰণৰ প্ৰতিযোগিতাৰ বাবে অহা নাই, তাই আমাৰ তাই অংশগ্ৰহণ কৰিব পৰা কিবা সুবিধা পায় নেকি খবৰ দিব। ধন্যবাদ। আপুনি মানুহ মাৰি দিব দেই। এই চুতিয়া, প্ৰতিভা আছেতো, হ'ব বাৰু চাওঁ কি কৰিব পাৰোঁ, মানুহ আছে
চিন্তা করব না, মই আহ। ও এখানে চাহ বনাবলে গল নাকি? এ সুতিয়ানি, চাহ বনাবলে গল কি জানি? ও চাহর বেশি বস্তু নানিব দেই, মই আকো ডায়েটিং করে আছো। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।